নমস্কাৰ বন্ধুসকল মই আজি আকৌ এটা সেকেন্ড হ্যান্ড বাইক ডিলাৰ আৰু যিটো বাইক ডিলাৰৰ ভিডিঅ' মই আগতে বনাইছোঁ আৰু তাৰ নামটো এইটো হৈ গ'ল চাই লওক বাইক ৱৰ্ল্ড আৰু মিছন চাইল এই ডিলাৰটোৰ ভিডিঅ' মই আগতে বনাইছোঁ নিশ্চয় আপোনালোকে চাগে চাইছে আৰু এই ডিলাৰটোত যিখিনি বাইক আৰু স্কুটি আছে এইখিনি ডিটেইলছ মই আজি আপোনালোক এই ভিডিঅ'টোত কৈ আছোঁ তেতিয়াহ'লে দেৰি নকৰোঁ চিধা ভিডিঅ'টো আৰম্ভ কৰোঁ ডিলাৰৰ যিজন অৰ্ণাৰ অমিত আমাৰ অমিত এইজন নমস্কাৰ মোৰ নাম অমিত ৰাজ কদগী হয় আৰু এখেতক আপোনালোকে চাগৈ আগৰ ভিডিঅ' নিশ্চয় দেখিছে তো যিখিনি বাইক আৰু স্কুটি আছে আমাক অমিতে চব ডিটেইলছ কৈ দিব প্ৰথমতে অমিত কোৱা প্ৰথমতে এখন আছে বাজাজ চিটি 100 2008 2020 লাষ্টৰ মডেল হয় এখন ডকুমেণ্টছ কৰি পেলাই 65,000 আহিব কিমান কি ৰেট চলিছে এখন এখন আপোনাৰ 7,400 something চলিছে চলিছে ন 7,000 চলিছে দাম কি ক'লে 65 ডকুমেণ্টছ কৰি পেলাই আপোনাৰ অথৰিটি কাষ্টমাৰ আহিলে কিবা এটা ডিছকাউণ্ট হৈ যাব ইয়াৰ পিছত আছে গ্লেমাৰ নিউ মডেল গ্লেমাৰ নিউ মডেল 2020 মডেলে হয় এখন ডকুমেণ্টছ কৰি পেলাই 63,000 লৈ যাব পাৰিব কিমান কিমান কিলোমিটাৰ ৰানিং আছে চাগে এখন আপোনাৰ ৰানিং এখন এনেকুৱা 21,000 চলিছে 21,000 দুটা টায়াৰে ব্ৰেণ্ড নিউ আছে কণ্ডিশ্যন ইয়াৰ পিছত এখন এখন পালচাৰ 150 ছিংগল ছিট হয় কিক থাকা মডেলটো হয় এখন 2019ৰ হয় এখন ডকুমেণ্টছ কৰি পেলাই 74ত লৈ যাব পাৰিব 74ত লৈ যাব পাৰিব ৰানিং এখন আপোনাৰ 14,000 চামথিং চলিছে ঠিক আছে ইয়াৰ পিছত এখন এখন গ্লেমাৰ হয় 2017ৰ মডেল হয় 2017ৰ মডেল ডকুমেণ্টছ কৰি পেলাই কাগজ মানে অল টোটেল কৰি পেলাই এখনৰ 58,000ত লৈ যাব পাৰিব আৰু ৰানিং কিমান হৈছে ৰানিং এখনৰ আপোনাৰ 35,000 মান চলিছে 35,000 ইয়াৰ পিছত এখন আপাচি RTR 160 ন RTR 160 হয় RTR 160 2019ৰ মডেল হয় এখন ডকুমেণ্টছ কৰি পেলাই 68,000ত লৈ যাব পাৰিব 68,000 আৰু এখনো আপাচি এখনো আপাচি RTR 160 হয় দুইখনে 160 হয় এখন আপোনাৰ 2017ৰ মডেল হয় এখন কাগজ কৰি পেলাই 65ত লৈ যাব পাৰিব অল টোটেল ডকুমেণ্টছ আৰু পলিউশ্যনো আমাৰ পিনৰ পৰা কৰি দিয়া হ'ব পি অ' চি নিদিয়ে কিছুমানে আমি পি অ' চিও কৰি দিম পলিউশ্যন আপোনালোকে কৰাই দিব ন এখন গ্লেমাৰ এখন গ্লেমাৰ 2018ৰ মডেল হয় স্ক্ৰেছ নাই এখন কাগজ কৰি পেলাই 62ত লৈ যাব পাৰিব আৰু ৰানিং কিমান আছে এখন এখন ৰানিং আপোনাৰ 27-25 মান হৈছে গ্লেমাৰ ৰানিং হ'লেও মানে এখন চিল ইঞ্জিন হয় গ্লেমাৰ আমাৰ তাত যিমানখিনি আছে বাইক চব চিল ইঞ্জিন হয় মেকানিক আনি দেখাই ল'ব পাৰিব এখনো গ্লেমাৰ হয় এখন 19ৰ মডেল হয় এখন কাগজ কৰি পেলাই 68 আমি বিচৰা দাম হয় কাষ্টমাৰ আহিলে কিবা এটা নিগচিয়েবল হৈ যাব ৰানিংটো কিমান হৈছে ৰানিং এয়াই 30,000ৰ ভিতৰতে চলা হয় ইয়াৰ পিছত এখন ছুপাৰ স্প্লেণ্ডাৰ এখন ছুপাৰ স্প্লেণ্ডাৰ হয় এখন মংগলদৈ ৰেজিষ্ট্ৰেশ্যন হয় এখন ডকুমেণ্টছ আমি কৰাই দিম চব কৰাই এখন 2017ৰ লাষ্টৰ মডেল হয় মানে 18ৰ ধৰি লোৱা এখন কৰি কাগজ কৰি পেলাই 60,000ত লৈ যাব পাৰি ৰানিং কিমান হৈছে এখন ৰানিং 27,000 চলিছে 27,000 ইয়াৰ পিছত এখন আকৌ গ্লেমাৰ এখনো গ্লেমাৰে হয় 2018ৰ লাষ্টৰ মডেল হয় একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আছে এখন কাগজ কৰি পেলাই 65 খুদা দাম কিবা এটা নিগচিয়েবল হৈ যাব তোমাৰ পিনে এখনৰ ৰানিং সেই 30,000ৰ তলতে থাকি আছো ইয়াৰ পিছত এখন ব্লু কালাৰ ছুপাৰ স্প্লেণ্ডাৰ ন এখন ছুপাৰ স্প্লেণ্ডাৰ 2016ৰ মডেল হয় এখন কাগজ কৰি পেলাই 55ত লৈ যাব পাৰিব ৰানিং এখন এখন ৰানিং 13,000 হৈছে 13,000 ৰানিং হৈছে দামটো কিমান গ'লা দাম 55 ডকুমেণ্টছ কৰিব ডকুমেণ্টছ কৰি 55ত নিব পাৰিব ইয়াৰ পিছত কি দেখাবা এফজেড এখন এফজেড হয় 2015ৰ মডেল হয় ডকুমেণ্টছ এ টু জেড কৰি পেলাই এখন আপুনি 48,000ত লৈ যাব পাৰিব ৰানিং কিমান হৈছে ৰানিং এখনৰ 57,000 ৰানিং হৈছে জেনুইন মিটাৰ হয় ইয়াৰ পিছত এখনো এফজেডে এখনো এফজেডে হয় এখন এফজেড 2019ৰ হয় ৰানিং হৈছে 25,000 কিলোমিটাৰ হয় 25,000 চলা হৈছে এখন আপোনাৰ কোৱা দাম হ'ল 70 আহিলে কাষ্টমাৰ আৰু আপোনাৰ পিনে পৰা আহিলে নিগচিয়েবল হৈ যাব আৰু এখন টিভিএছ ষ্টাৰ নেকি এখন টিভিএছ ষ্টাৰ ভিক্টৰ হয় 2019ৰ মডেল হয় এখন ডকুমেণ্টছ কৰি পেলাই 55ত লৈ যাব পাৰিব ৰানিং কিমান হৈছে ৰানিং এখনৰ 28,000 মান চলিছে এখন 28,000 মান চলিছে এখন পালচাৰ 200 এখন পালচাৰ 150 নিউ মডেল ডাবল ডিস্কৰ হয় 2018ৰ লাষ্টৰ হয় এখন ডকুমেণ্টছ কৰি পেলাই 68,000ত লৈ যাব পাৰিব
যদি কাস্টমার আহে নেগোসিয়েবল হয়ে যাব আৰু ইয়াৰ পিছত এখন এখনো পালসার 220 হয় 16 নৰ মডেল হয় এখন ডকুমেন্টস কৰি বলে 58000 হৈ যাব আৰু আপোনাৰ থৰ্ডি আহিলে 55 হৈ যাব ৰানিং কিমান হৈছে এখন ৰানিং এখনৰ আপোনাৰ 38000 এনেকৈ সামথিং হৈছে মানে 38 টু 40 ভিতৰত হৈছে এখন টিভিএক্স নতুন এখন বলাইছিল এখন টিভিএক্সৰ ৰিদম এখন টিভিএক্সৰ নতুন হয় নতুন মডেল ৰিদম এখন আপুনি ডকুমেন্টস কৰি বলে 58000 লৈ যাব পাৰিব এখন ৰানিং কিমান আছে এখন ৰানিং 20000 হোৱা নাই আৰু মডেলটো এখন 20000 নহয় এখন 6000 ৰানিং হৈছে মাত্ৰ আৰু এখন নতুন হয় 2021ৰ মডেল হয় 21ৰ মডেল আৰু এখন আপাচি 2015ৰ হয় ডকুমেন্টস কৰি বলে এটো যে চিল ইঞ্জিন হয় মেকানিক আনি দেখাই লব পাৰে তাৰ পিছত লব গাড়ী এখন আপুনি 48000ত একদম পুৰা কাগজ এটো জেড কৰি বলে লৈ যাব পাৰিব ইয়াতে কি স্কুটি আছে নেকি ইয়াৰ পিছত আপোনাৰ ক্লাছিক 350 আছে 350 ন কোন মডেল কেতিয়া এখন 2018ৰ মডেল হয় এখন ডকুমেন্টস কৰি পেলাই 115ত লৈ যাব পাৰিব আৰু আপোনাৰ থৰ্ডি আহিলে 110ত দি দিম এখন গাড়ী ৰানিং কিমান আছে ৰানিং এখন 30000 কিলোমিটাৰ চলিছে 30600 সামথিং চলিছে 30000 চলিছে আৰু নাম কিমান 115 কৈ আছে 115 কৈ আছো যদি আপোনাৰ থৰ্ডি কাষ্টমাৰটো আহে 110ত লৈ যাব পাৰিব ডকুমেন্টস সব কৰি পেলাই আৰু এখন থান্ডাৰবাৰ্ড 2018ৰ মডেল হয় এখন আপুনি কাগজ কৰি পেলাই 100000 টকাত লৈ যাব পাৰিব আৰু আপোনাৰ থৰ্ডি আহিলে আৰু কিবা ডিছকাউণ্ট হ'ব ৰানিং কিমান হৈ আছে ৰানিং এখন 23000 কিলোমিটাৰ চলিছে উইথ এলোহিল লগোৱা হয় বহুত এলোহিল লগোৱা হৈছে এলোহিল লগাইছে যিজন অনাৰ আছে এলোহিল লগাই দিছে আৰু এখন ইয়াৰ পিছত এখন R15 ন R15 V3 হয় V3 এখন আপুনি ডকুমেন্টস কৰি পেলাই 23000 ৰানিং হৈছে ডকুমেন্টস কৰি পেলাই এখন 125ত লৈ যাব পাৰিব যদি আপোনাৰ থৰ্ডি আহে এখন 120ত লৈ যাব পাৰিব ইয়াৰ পিছত আছে KTM Duke 200 এখন চলিছে 23000 2018ৰ মডেল হয় 115ত লৈ যাব পাৰিব ডকুমেণ্টস এ টু জেড কৰি পেলাই দুইটা টায়াৰে ব্ৰেণ্ড নিউ হয় ৰানিং 23000 চলিছে আৰু ইয়াতে এখন এখন হ'ল R15 V3 2019ৰ মডেল এখন ডকুমেণ্টস কৰি পেলাই এখন আপোনাৰ 115ত লৈ যাব পাৰিব ৰানিং হ'ল ৰানিং আপোনাৰ এখন 25000 চলিছে আৰু আপোনাৰ থৰ্ডি যদি আহে কিবা এটা ডিছকাউণ্ট হৈ যাব মেইন মাজতে বুলেট এখন থাকি গৈছিলে এখনৰ বিষয়ে কৈ দিছিলোঁ এখনটো BS6ৰ হয় 2021ৰ মডেল হয় এখন ডুৱেল চেনিয়েল ABS হয় এখন ডকুমেণ্টছ কৰি পেলাই 150ত লৈ যাব পাৰিব আৰু যদি আপোনাৰ থৰ্ডি আহে কিবা এটা নেগোচিয়েবল হৈ যাব আৰু ৰানিং কিমান আছে ৰানিং এখন 12000 কিলোমিটাৰ ৰানিং হৈছে এখন আমি ডকুমেন্টস কৰি পেলাই 80000 বিচাৰি আছো এতিয়াতো তোমাৰ এইটো ৱাৰেণ্টি পিৰিয়ডতে আছে ৱাৰেণ্টি পিৰিয়ডতে আছে ডিলাৰ ৱাৰেণ্টিতে আছে গাড়ী ৱাৰেণ্টিতে আছে এনট্ৰক 125 এনট্ৰক 125 তাৰপিছত এখন এক্টিভা এখন কেতিয়া এখন এক্টিভা 2012ৰ হয় এখন ডকুমেন্টস কৰি পেলাই 27000ত লৈ যাব পাৰিব আৰু ৰানিং হৈছে এখন এখন ৰানিং তোমাৰ 35000 মান হৈছে আৰু তোমাৰ থৰ্ডি আহিলে আৰু কিবা ডিছকাউণ্ট হৈ যাব ইয়াৰ পিছত তোমাৰ এখন এনট্ৰক ন এখন এনট্ৰক এখন এনট্ৰক BS6ৰে হয় 2020 লাষ্টৰ মডেল হয় এখন ডকুমেণ্টছ কৰি পেলাই 68000ত লৈ যাব পাৰিব 68000ত ডকুমেণ্টছ কৰি পেলাই লৈ যাব পাৰিব এখন এনট্ৰক কিমান চলিছে এখন এনট্ৰক ৰানিং হৈছে তোমাৰ
18,000 কিলোমিটার রানিং হয়েছে 18,000 রানিং হয়েছে ইয়ার পিছত এখন এখন হল হিরো ডিউট 2018 এর মডেল হয় 18 এর মডেল এখন 30,000 এর লৈ যাব পারিব রানিং হয়েছে তোমার 35,000 রানিং হয়েছে ইয়ার পিছত এখন এখন এভিয়েটর হন্ডার এভিয়েটর হয় এখন তোমার 2015 এর হয় এখন ডকুমেন্টস করে বলে 28,000 এর লৈ যাব পারি 28,000 রানিং এর মানে এখন রানিং এখন 25,000 মান রানিং হইছে আর এখন এন্ট্রক এখন এখন এন্ট্রক তোমার 2020 এর হয় 20 এর হয় নগাঁও রেজিস্ট্রেশন হয় ডকুমেন্টস সব আমি করাই দিয়া হবো এখন কাগজ করে বলে 65 এর লৈ যাব পারিব ডুয়েল ডিস আছে ডুয়েল ডিস নহয় এটা সিঙ্গেল ডিসে আছে ফ্রন্ট ডিস আছে এখন তোমার রানিং হইছে 15,000 কিলোমিটার রানিং হইছে 15,000 কিলোমিটার রানিং হইছে ইয়ার পিছত এখন হন্ডা এভিয়েটর রানিং এখন হন্ডা এভিয়েটর হয় হন্ডা এভিয়েটর 2014 এর লাস্টৰ মডেল হয় ডকুমেন্টস কৰি পেলাই এখনো সেম 28 লৈ যাব পাৰিব আৰু ইয়াৰ পিছত এখন ৰেজেডৰ ন এখন ৰেজেড হয় 2020 এর মডেল হয় ডকুমেন্টস কৰি পেলাই 50,000 দি পেলাই লৈ যাব পাৰিব রানিং রানিং তোমাৰ 15,000 রানিং আছে আৰু এই পিছত এখন এখন ৰেজেড হয় ৰেজেড 14 এর লাস্টৰ মডেল হয় 14 এর লাস্ট মডেল হয় 30,000 কিলোমিটার চলিছে এখন ডকুমেন্টস করে পেলে 28,000 অত লৈ যাব পারিব স্যার ইয়ার পিছত এখন ফেসিনো আহিল নেকি ফেসিনো এখন ফেসিনো 2019 এর মডেল হয় 19 এর মডেল হয় চলিছে তোমার 15,000 কিলোমিটার এখন ডকুমেন্টস করে পেলে 50,000 অত লৈ যাব পারিব রানিং কেন বলি কলা 15,000 এখন ভেস্পা হয় ভেস্পা 2019 এর মডেল চলিছে 14,000 সামথিং চলিছে এখন ডকুমেন্টস করে পেলে 50,000 অত লৈ যাব পারিব আৰু এখন টিভিএক্স এখন টিভিএক্স এর জুপিটার হয় 2018 এর মডেল এখন ডকুমেন্টস করে পেলে 40,000 অত লৈ যাব পারিব আর তোমার থোড়ি যদি কাস্টমার আহে আৰু কিবা ডিসকাউন্ট হবে এখন রানিং তোমার এখন 22,000 মান রানিং হয়েছে আৰু এখন হন্ডা একটিভা ন এখন হন্ডা একটিভা হয় 2009 এর মডেল হয় এখন তোমার ইন্সুরেন্স পলিউশন সব আপ টু ডেট আছে 26 লকে রিনো আছে গাড়িখন এখন ডকুমেন্টস করে বলে ট্রান্সফার করে বলে আমাক 15,000 অত লৈ যাব পারিব 15,000 টাকাত লৈ যাব পারিব আর এখন ইয়ার পিছত এখন আছে রেজেড রেজেডার হয় 2018 এর মডেল হয় 2008 এখন ডিস ব্রেক থাকা খন হয় এখন কাগজ করে বলে 40,000 অত লৈ যাব পারিব 40,000 আর ইয়ার পিছত এখন আর ওখানে এন্ট্রক আছে এখন এন্ট্রক 2020 মডেল হয় 20 মডেল হয় এখন ডকুমেন্টস করে বেলা 65 লৈ যাব পারিব রানিং 17,000 হইছে 17,000 রানিং হইছে আর এখন 150 এখন এপ্রিলা হয় এপ্রিলা রেসিং এডিশন হয় এখন 2018 এর মডেল হয় 65 লৈ যাব পারিব 15,000 রানিং হয় গাড়িখন আর এখন ইয়ামা এখন ইয়ামা ফেসিনো 2019 এর মডেল হয় 19 এর মডেল তোমার চলিছে 14,000 কিলোমিটার ডকুমেন্টস করে বেলা 48,000 অন ফাইনাল লৈ যাব পারিব আর ইয়ার পিছত এখন ইয়ামার রেজেড হয় এখন তোমার 2020 মডেল হয় নিউ মডেল তো হয় ডিস ব্রেক থাকা এলো হিল থাকা এখন কাগজ করে বেলা আমি 70 কই আছো তোমার থোড়ি আহিলে আর কিবা ডিসকাউন্ট লৈ যাব আর রানিং রানিং এখন 10,000 মান চলিছে আর এই পালসার এখন তোমার 2021 এর হয় BS6 মডেল একদম পালসার 220 লাস্ট মডেল তো BS6 মডেল হয় ABS মডেল হয় FI ইঞ্জিন হয় এখন ডকুমেন্টস করে পেলে আমি 1 লাখ বিচারিছো আর যদি আপনার থোড়ি কাস্টমার আহে তেতিয়া আমি কিবা তা নেগোসিয়েবল করে দিব আপনার নাম কি এখন তোমার 30,000 চলিছে জেনুইন মিটারত আছে 30,000 কিলোমিটার চলিছে টায়ার দুইটাই ব্রেন্ড নিউ কন্ডিশনত আছে ভিডিওটো ভাল লাগিল যদি ভিডিওটো আপোনালোকে ইউটিউবত চাই আছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু যদি এই ভিডিওটো আপোনালোকে ফেচবুকত চাই আছে তেতিয়া ফলো কৰিব নাপাহৰিব মই এনেকুৱা ভিডিও দি থাকোঁ তো এনেকুৱাই আগৰ ভিডিঅ'ত আপোনালোকে মোক লগ পাব তেতিয়ালৈকে জয় হিন্দ জয় ভাৰত জয় অসম